Hello guys, স্বাগতম that's Rumi Vibes. আজি মই বহুত দিনৰ পিছত আহিলো ইউটিউবত মোৰ কিবা প্ৰব্লেম আছিল তাৰ কাৰণে আহিলো সো মই এটা আনবক্সিং কৰিম হেডফোন আনবক্সিং তো এইটো 1000ত তলত প্ৰাইসটো হ'ব ইয়াতে দিয়া আছে মানে এমআৰপি টো বেছি দিয়া আছে কিন্তু মানে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলো মানে কয়েন দি আৰু কিবা ডিসকাউন্ট আছিল তাৰ কাৰণে তো এইটো মই এতিয়া আনবক্সিং কৰিম তো আনবক্সিং তো যাওক স্টার্ট করো তো সো কাটিলো প্রথমতে দেখাম আপোনাক কেনেকুৱা এইটো হয় যাই থাকক ভিডিওটো তো এইটো কাটিলো তো ভিডিওটো স্কিপ নকৰিব চাই থাকিব সম্পূৰ্ণলৈকে লাষ্টলৈকে চাই থাকিব তো কেনেকুৱা হয় বহুতে হেডফোন অৰ্ডাৰ দিব খোজে অনলাইনত ৰিভিউ নাপায় আনবক্সিঙত দেখা নাপায় তো এইটো মই দিছো চাওক ওয়াও ভিকি কৌশলৰ এইটো মানে ব্যান্ড এম্বাসেডৰ হয় ইয়াতে ভিকি কৌশলৰ ফটো দিয়া আছে চাওক ভিকি কৌশল হেডফোন Boult ব্যান্ডৰ হয় Boult হেডফোনৰ ব্যান্ডৰ হয় তো ইয়াতে দিয়া আছে চাওক এইবোৰ কি দিয়া আছে আৰু এইটো কৃতিচেনৰ ব্যান্ড এম্বাসেডৰ হয় কৃতিচেনন ইয়াতে দিয়া আছে কট ম্যানুফ্যাকচাৰিং হৈছে ইয়াতে দিয়া আছে তো ইয়াতে এক্সট্ৰা বেগস পাব তাৰ পিছত মাইক্ৰোফোনটো থাকিব এইচডি কোৱালিটিৰ ভয়েসটো আপুনি কৰিব পাৰিব বা কিটো থাকিব 1 ইয়াৰ ওয়ারেন্টি আছে এইটো ভাল হয় আৰু এইটো ট্ৰেকিং আইডি হয় ফ্লিপকাৰ্টৰ সো চাওক এইটো ভালে লাগিছে দেখাত এইটো মই এইটো ডেসক্ৰিপশনত দি দিম লিংকটো আপুনি ডাইৰেক্ট লিংকত গৈ ডাইৰেক্ট কিনিব পাৰিব আৰু মোৰ লিংকৰ পৰা ক্লিক কৰিলে আপুনি ডিসকাউন্ট পাব তাৰ কাৰণে মোৰ ডেসক্ৰিপশন বৰ আৰু কমেন্ট লিংকত গৈ ডাইৰেক্ট ক্লিক কৰক তেতিয়া আপুনি ডিসকাউন্ট পাব আৰু এই ডিসকাউন্ট মতে আপুনি কিনিব পাৰিব তো চাওক হেডফোনটো কেনেকুৱা হয় আমি দেখাম দেখি চাই থাকক আৰু কমেন্ট সেকশনত যেটো ডেসক্ৰিপশনত কমেন্ট সেকশন বা ডেসক্ৰিপশনত যেটো লিংক দিম এইটোত গৈ আপুনি এইটো অৰ্ডাৰ কৰিব পাৰিব 1000ত তলত হয় এইটোৰ দাম তো যিবিলাকৰ প্ৰয়োজন আছে এনেও আপুনি চাব পাৰিব আৰু বহু লোকে ভাবে যে হেডফোন অনলাইনৰ পৰা অৰ্ডাৰ দিলে কিবা প্ৰব্লেম হ'ব নেকি এইটো কাৰণতে মই ভিডিওটো বনাইছো সকলোৰে ভালৰ কাৰণে আৰু মই এটা মানে ভিডিও দি দিম ৰিমিক্সত আপুনি চাব কেনেকুৱা মোৰ এটা ভন্টি ডান্স কৰি আছিল বা গান শুনি বহুত বেছ হয় ভাল হয় ময়ো শুনিছিলো তো এইটো এটা ভিডিও মই কি কৰি দিম ইন্ডোত দি দিম ভিডিওটো আপুনি চাব কেনেকুৱা হয় আপুনি ভিডিওটো চাইয়ে ক'ব পাৰিব যে কেনেকুৱা এনজয় কৰি আছিল কেনেকুৱা লাগে আপুনি এইটো চাব তো হৈছে এতিয়া আমি চাম কেনেকুৱা হয় মইতো দেখা নাই ফাৰ্স্ট এইটো অৰ্ডাৰ কৰিছিলো আগতো মই এনে হেডফোন ইউজ কৰিছিলো কিন্তু অন দা হেড ইয়াৰফোনটো ইউজ কৰা নাই তো ইয়াতে মাইক আহিছে ইয়াতে সব কোৱালিটি এনে দিয়া আছে ম্যানুফ্যাকচার করছে ইম্পোর্ট করা হয়েছে কালারটা ব্ল্যাক হয় তো এইবেলে সব দিয়া আছে ইয়াতে তো লেটস স্টার্ট চাওক কেনেকুৱা হয় এইটো তো আমি এতিয়া খোলো কৰ পৰা খুলিব লাগিব ইফালৰ পৰা চাওক ইফালৰ পৰা খোলো তো এতিয়া আমি এক্সাইটেড ওপেন কৰিম কেনেকুৱা হয় দেখিম কেনেকুৱা বেছৰ হয় এইটো দেখিম তো আহো স্টার্ট করো খোলো তো এইটো আমি ওপেন কৰিছিলো চাওক ওপেন কৰিছো এইটো ওয়াও ফ্যান্টাস্টিক বহুত ধুনিয়া লাগিছে পুৰা পেকেজিঙত দিছে পেকেজিং দিছে পেকেজিং খুললো ইয়াতে লেখা আছে বোল্ট ব্যান্ডৰ দিয়া আছে ব্যান্ডৰ সাইনটো দি আছে স্টাইলিশ হয় পুৰা দেখাত যদি আপুনি কিটো
হেডফোনটো যদি ইয়াৰত দিব বহুত ষ্টাইলিছ লাগে আৰু ইয়াতে চাওক এইটো কি এইটো এটা কুপন দিছে এইটো কুপন ইয়াতে কি লিখা আছে 100 रुपीसৰ কুপন এইটো চাগে কুপনটো 100 रुपीस মই পাম গেট 1000 সৰি ন 100 ভাউচাৰ কিউআৰত স্ক্যান কৰিলে ইয়াত লিখা আছে স্ক্যান দা কিউআৰ এন্ড ভিজিট 100 रुपीस পাম যদি আমি স্ক্যান কৰিলে 100 रुपीस পাম তো এক্সট্ৰা 100 रुपीस আমি ভাউচাৰ আপুনি পাব তো চাওক এইটো কেনেকুৱা লাগিছে তো এইটো হয় হেডফোনটো মই শুনিছিলো পুৰা বেষ্ট আছে ভাল আছে হেডফোনটো ষ্টাইল সো ভিডিওটো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব থ্যাংক ইউ